বন্ধুসকল জিঅ'ফোনৰ সফলতাৰ পিছত এইবাৰ জিঅ' কোম্পানীয়ে আৰু এটা নতুন মোবাইল লঞ্চ কৰিবলৈ গৈ আছে আৰু সেইটোৰ নাম হৈছে JioPhone 2। আজি আমি আলোচনা কৰিম এইটো ভিডিঅ'ত যে JioPhone 2ৰ কি স্পেচিফিকেশন আছে আৰু ইয়াত কি নতুন ফিচাৰ্স দিছে আৰু এই মোবাইলটো আপোনালোকে কত কেনেকৈ কেতিয়া কিনিব পাৰিব এই বিষয়ে আজি আলোচনা কৰিম। তো ফ্ৰেন্ডছ ভিডিঅ'টো শেষলৈ চাব আৰু লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। তো বন্ধুসকল আজি ভিডিঅ'টো আৰম্ভ কৰো। JioPhone 2 তো দেখাত প্ৰায় ব্ল্যাকবেৰী মোবাইলৰ নিচিনাই। তো প্ৰথমতে আমি আলোচনা কৰিম এই ফোনটোত আপোনালোকে কি স্পেচিফিকেশন পাব। এই ফোনটোত আপোনালোকে অপাৰেটিং সিস্টেম JioPhone অপাৰেটিং সিস্টেম পাব, 512 MB RAM পাব, লগতে 4GB ইন্টাৰনেল মেমৰি পাব। ইয়াত আপোনালোকে নতুনকৈ SD কাৰ্ড স্লট পাব, 2 মেগাপিক্সেল ৰিয়াৰ কেমেৰা আৰু লগতে ইয়াত আপোনালোকে ফ্ৰন্ট কেমেৰাও পাব, ডুৱেল সিমৰ ইয়াত সুবিধা পাব আৰু ইয়াত আপোনালোকে 2000 mAh বেটাৰী পাব আৰু এই ফোনটোত 2.4 ইঞ্চিৰ ডিসপ্লে পাব। তো বন্ধুসকল আমি আলোচনা কৰিম এই ফোনটোত আপোনালোকে কি নতুন ফিচাৰ্স পাব। তো ইয়াত আপোনালোকে নতুন ফিচাৰ্স পাব, হোৱাটছএপ পাব, ইউটিউব পাব আৰু লগতে ফেচবুকো পাব আৰু ইয়াত আপোনালোকে ৱাইফাই আৰু জিপিএছৰো সুবিধা পাব। এতিয়া কথা হৈছে এই ফোনটো আপোনালোকে কত কেনেকৈ পাব আৰু এই ফোনটোৰ মূল্য কিমান। এই ফোনটোৰ প্ৰাইস হৈছে 2999 টকা। এই ফোনটো আপোনালোকে 2999 টকাত পাব আৰু এই ফোনটো আপোনালোকে 15 আগষ্টৰ পৰা MyJio এপত আৰু jio.com-ত এভেইলেবল হ'ব। তাৰ জৰিয়তে আপোনালোকে বুকিং কৰিব পাৰে আৰু জিঅ'য়ে এটা নতুন অফাৰ দিছে। সেই অফাৰটো হৈছে জিঅ' মনসুন অফাৰ। সেই অফাৰটোৰ জৰিয়তে আপুনি যদি আগৰ পৰাই জিঅ' ফোন ইউজ কৰি আছে, পুৰণা জিঅ' ফোন, সেই জিঅ' ফোনটো আপোনালোকে এক্সচেঞ্জ কৰি নতুন জিঅ' ফোন 2 ল'ব পাৰে আৰু লগতে আপোনালোকে 501 টকা দিব লাগিব। 501 টকা বেছি ডাঙৰ কথা নহয়, 501 টকা দি আপোনালোকে নতুন জিঅ' ফোন 2 ল'ব পাৰে। তো বন্ধুসকল আমি এতিয়া কথা পাতিম যে এই জিঅ' ফোন 2 ল'ব লাগে নে নালাগে। তো বন্ধুসকল আপোনালোকক এটা কথা কওঁ যে 3000 টকাত আপোনালোকে জিঅ' ফোন 2 কিনাতকৈ আপোনালোকে আৰু 2-3000 টকা দি মাত্ৰ এটা ভাল স্মাৰ্টফোন ল'ব পাৰে। কাৰণ কিয় জানে এই ফোনটোত বেছি বিশেষ একো সুবিধা দিয়া নাই। আপোনালোকক খালি হোৱাটছএপ দিছে, ফেচবুক দিছে, ইউটিউব দিছে আৰু লগতে ৱাইফাই আৰু জিপিএছ দিছে। আপোনালোকে এই 3000 টকাত মাত্ৰ এইখিনিহে পাব। তো বন্ধুসকল আপোনালোকে এই ফোনটো নিকিনি আপোনালোকে যদি 6000 টকাত বা 2-3000 টকা বেছিকৈ দি যদি আপোনালোকে এটা যদি ফোন কিনে, সেই ফোনটোত আপোনালোকে বহুত সুবিধা পাব, লগতে বহুত ফিচাৰ্সও পাব। স্মাৰ্টফোন এন্ড্ৰইড ভাৰ্সন বহুত বেছি সুবিধা পাব আৰু বন্ধুসকল এই ফোনটো কিনাতকৈ আপোনালোকে এটা কাম কৰিব পাৰে, যদি আপোনালোকে জিঅ' ফোন আগৰ পৰা ইউজ কৰি আছে তেনেহলে 501 টকা দি আপোনালোকে নতুন জিঅ' ফোন ল'ব পাৰে, জিঅ' ফোন 2 ল'ব পাৰে। কাৰণ আপোনালোকে 501 টকা দিলে টোটেল আপোনালোকৰ 2000 টকাহে যাব। কাৰণ আগতে আপোনালোকে 1500 টকাত জিঅ' ফোন 2 কিনিছিল আৰু এতিয়া আপোনালোকে 501 টকা দিলে এইখিনি সুবিধা পাই যাব। তো বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লগতে সাবস্ক্ৰাইব কৰিব আৰু সাবস্ক্ৰাইব কৰাৰ পিছত আপোনালোকে যে সাইডত যে ঘণ্টাটো পাব সেই ঘণ্টাটো টিপি দিব। আৰু আজিলৈ ইমানেই, ধন্যবাদ।